আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি বনাব লৈছোঁ একদম চিম্পুল ৰেচিপি এইকেইদিন মানে একদম বেলেগ বেলেগ ধৰণৰ বনাই আছোঁ কিন্তু মাজতে মানে ভিডিঅ' দিয়া নাছিলোঁ সেইকাৰণে বহুতে সুধিও আছিলে যে কিয় লং ভিডিঅ' অনা নাই সেয়ে মানে গৰম আছিলে যে এইকাৰণে মানে ভিডিঅ' লৈ অহা নাছিলোঁ আজিৰ পৰা মানে ভাবাই ভাবিছোঁ আৰু সদায় ভিডিঅ' বনাম গতিকে ধুনীয়াকৈ একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব একদম চিম্পুল খানা ৰুটিৰ লগত আজি বনাম ফুলকবিৰ ধুনীয়া এটা ৰেচিপি লগতে থাকিব মুৰ্গীৰ কণী আমাৰ সেই মুৰ্গীকেইটা বিৰাট ডিষ্টাৰ্ব দি থাকে নহয় আজি সেইকাৰণে তাৰমানে মুৰ্গী কণী খামেই সিহঁতে মানে ক'ৰ পৰা আহে নাজানো মই যেতিয়ালৈকে ভিডিঅ' বনাম চব আহে মানে আমাৰ পাকঘৰটো ওচৰতে থাকে সিহঁতেও আহি পিনে একদম হাল্লা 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 তাৰ মাজতে ভিডিঅ' বনাই দিওঁ বলক এতিয়া প্ৰথমতে মুৰ্গী কণীকেইটা লৈ আহোগে আৰু এইটো হ'ল আমাৰ মুৰ্গী থকা ঘৰটো ইয়াতে আমাৰ মুৰ্গীবিলাক থাকে ডাঙৰ যে মানে মুৰ্গীও থাকে শাহু থাকে ডাঙৰ কাৰণে মানে সিহঁতে হুলস্থুল কৰিব ভাল পায় মই এতিয়া ভাত বনাম নহয় অকণমান পিছত চাব একদম সিহঁতে আহি পিনে সিহঁতে হুলস্থুল কৰি থাকিব ইয়াতে কণী পাৰিছে আমাৰ মানে কণী কিনি খাব নালাগে দোকান আছে যদিও ইয়াৰ পৰা হৈ যায় মানে ঘৰতে যিহেতু আছেই কণী পইচাকেইটা থাকি যায় হাঁহৰ কণী হ'লেও মুৰ্গী কণী হ'লেও মানে আমাৰ থাকেই গতিকে কোনোবা আলহী আহিলেও চাহৰ লগত হ'লেও দিবৰ কাৰণে মানে বিৰাট ভাল গোটেইকেইটা লৈ লৈছোঁ মাত্ৰ এতিয়া এটা ইয়াতে ৰাখি থৈ দিম কাৰণ এতিয়া আকৌ কণী পাৰিব আহিব যে আমাৰ মানে মুৰ্গী ঢেৰ আছে কণীপাৰা আমাৰ বাৰটা মানে হ'ব কণীপাৰা মুৰ্গী এইখনতো পাৰে পাৰিব দিছিলোঁ কিন্তু ইয়াতে মানে পচন্দ নকৰে এইটো কিয় বা নাজানো এই দুখনতো নাপাৰে কাৰণে উঠাই থৈ দিয়া গৈছে আৰু হাঁহো হৈছে হাঁহে বৰ্তমান কণীপাৰা নাই কণীপাৰটো এৰিলে গতিকে এতিয়া এইটো ৰাখি থৈ দিলোঁ এতিয়া বলক ৰেচিপিটো বনাওঁ কণীকেইটা প্ৰথমতে ধুই লৈছোঁ সেইফালে পানী বহাই দিছোঁৱেই সেইফালে কণীকেইটা বহাই দিলোঁ তাৰপিছত আজি আমাক ৰেচিপিটো লাগিব বিলাহী পিঁয়াজ আদা নহৰু জলকীয়া আলু আৰু ফুলকবিটো এইটো এটাৰে হৈ যাব অকণমান সৰু সৰুকৈ পিচ কৰিছোঁ ফুলকবিখিনি মই অকণমান গৰম পানীত সেই কণী যে বইল কৰিছিলোঁ সেইখিনি পানীতে মানে এইখিনিও অকণমান গৰম কৰি ল'ম কাৰণ যিটো বহুত বেছি সাৰ দিয়ে ন বজাৰৰ বস্তু সেইকাৰণে তাৰমানে অকণমান গৰম কৰি ল'ম সাৰখিনি যাবৰ কাৰণে কণীকেইটা আকৌ ধুই লৈছিলোঁৱেই সেইকাৰণে মানে সেই পানীখিনিতে বইল কৰিছোঁ এতিয়া এইখিনিও অকণমান টাইম ৰাখিম আৰু এতিয়া গৰম হৈছে গতিকে ইয়াৰ পৰা এতিয়া কবিখিনি উঠাই থৈ দিম ইয়াৰ পৰা ৰাখি থৈ দিছোঁ অকণমান টাইম গৰম কৰি কিছু টাইমো ৰখা নাই কণীকেইটা ওলাই ল'লোঁ কণী নহয় চাৰিটাহে ওলাল কাৰণ গৰম যে গৰমত কণীবোৰ বেয়া হৈ যায় আৰু এতিয়া তেল বহাই দিলোঁ এতিয়া প্ৰথমতে আলুখিনি ভাজি ল'ম হালধি ইমানমান লৈছোঁ এতিয়া আকৌ এবাৰ ভাজিছোঁ আলুখিনি মানে অকণমান আধা আধা সিজা সিজা কৰি ল'ম তাৰপিছত আকৌ কবিখিনি ভাজিব লাগিব আধা আধা সিজা হোৱাৰ কাৰণে ৰাখি থৈ দিছোঁ মই কাঁহীখনত এতিয়া এয়া আলু ভাজা ৰৈ যোৱা তেলখিনিতে মই কবি ভাজিছোঁ ইয়াতে অকণমানকৈ হালধি দি দিছোঁ এতিয়া আকৌ বাৰু ভাজি লাগাইছো কোন কবিখিনি ভাজি এতিয়া আকো রাখি দিছো আলু কবি ধুনিয়াকে ভাজি ললু এটা সেই আলু কবি ভাজা তেল এয়া ভাজি লম মই কোন চব্জিটো দিয়া হ'ব যে সেইকাৰণে মানে চিম্পুলকৈ ভাজি লৈছোঁ অকল তেলত এই ৰৈ যোৱা তেলখিনিতে এতিয়া সেয়া দি দিম মই পাঁচফোৰণ ভাজিম আৰু কেইটামানহে দিছোঁ পাঁচফোৰণ তাৰপিছত ইয়াত পিঁয়াজ দিছোঁ জলকীয়া দিছোঁ ভালকৈ ভাজি লৈছোঁ এতিয়া আকৌ দি দিছোঁ ইয়াতে আদা আৰু নহৰু খুন্দা আকৌবাৰ ভাজিছোঁ অকণমান ভাজি মেলি এতিয়া দি দিছোঁ ইয়াতে জিৰা গুড়ি লগতে দি দিছোঁ আৰু অকণমান মই ইয়াতে ৰেড চিলি কালাৰ উঠিবৰ কাৰণে জলকীয়া গুড়ি দি দিছোঁ এতিয়া গোটেইখিনি মছলা মই ভালকৈ ভাজি লাগিব দিছোঁ তাৰপিছতে এতিয়া দি দিম হালধি তাৰপিছত আকৌবাৰ ভাজি লগাইছোঁ ভালকৈ লগতে দি দিছো এতিয়া সোৱাদ অনুসৰি নিমখ বিলাহীখিনি মছলাৰ লগত ভালকৈ সিজাই ললোঁ গতিকে এতিয়া দি দিম সেয়া কবি আৰু আলু তেতিয়া যে ভাজিছিলোঁ গোটেইখিনি দি দিলোঁ আকবার ভাজি লম কবি খেয়ে ধুনিয়া একদম ভালকে ভাজি ললো এটা ইয়াতে দিদিন পানি এতিয়া অকণমান চব্জিখিনি উতলিব দিছো এইফালে মায়ে ৰুটি বেলি আছে সেয়া চাব পাৰে ইমান স্পীড সেইকাৰণে মানে মায়ে মোক বেলিব দিয়া নাই কাৰণ মা যেতিয়া নেকি তিনিখন হয় মানে বেলা তেতিয়া মোৰ এখনে হয় নে মা সেইকাৰণে মায়ে মানে একদম বেলা গুচি যাব বুলি মায়ে আগতে লৈ লৈছে সেইখিনি ৰুটি বেলা কামটো তো এইফালে উতলিল সেয়া চব্জিখিনি এতিয়া দি দিব লাগিব ইয়াতে কণী উতলাৰ পিছত কণী দি দিলোঁ আৰু এতিয়া আমাৰ আলহী আহিছে দেই এইফালে চা হেল্ল' কা হেল্ল' আজি কি খাবা কি খাবা আজি এতিয়া মোৰ লগত ৰুটিটো ভাল এইটো বহা এইফালে আকৌ মোৰ ওচৰ দিলে আলুকেইটোকো এতিয়া মই ভাঙি দিম নামো ন আলুকেই পিচ মই এনেকৈ এনেকৈ ভাঙি দিছোঁ কেইপিচমান গোটেইখিনি নালাগে বাৰু কেইপিচমান আকৌ খাব পালেহে ভাল লাগে গৰম মছলাখিনি দি দিলোঁ তাৰপিছত এতিয়া মানে হ'লেই আৰু আজিৰ চবজি আজিৰ ৰেচিপিটো একদম চিম্পুলকৈ বনাইছোঁ চিম্পুলকৈয়ে বনাইছোঁ যেনেকৈ আমি সাধাৰণভাৱে ঘৰত বনাই খাওঁ তেনেকেই মই নহয় কি জানে মই ফুলকবি যোৱাটো মিনি ব্লগত কৈছোঁৱেই নহয় মই ফুলকবি বহুত বেছি খাই ভাল পাওঁ সেইকাৰণে মানে মোক ফুলকবিৰ লগত যদি মাছ মাংস নিদিয়ে মানে মাছ মাংস নহ'লেও মোৰ লগত মানে চলি যায় আৰু ইমান বেছি ভাল পাওঁ মই ফুলকবিটো খাওঁ মানে কেঁচা শাক চব্জিৰ ভিতৰত তাৰমানে মোৰ ফেভৰেট ফুলকবিয়ে বুলি ক'ব পাৰি আৰু এতিয়া হৈছে মাৰহে বাকী মাৰ কি বাকী ৰু বেলি দিছে গোটেইখিনি চাব পাৰে মায়ে মানে এনেকে বনাই বনালে ওপৰতো এখন দি থৈ দিয়ে এনেকে অঙঠাটো লগাই থৈ দিয়ে মই বনালে মানে আঙঠাত আকৌ মই একে নাথাকো সেইকাৰণে তাৰমানে মায়ে আগতে কৈছে মই বনাম বুলি নামা ত মায়ে এইফালে বনাই আছে মা ধুনীয়াকে বনাই লওক ময়ো সিফালে চব্জি তব্জিবোৰ ধুনীয়াকৈ যোগাৰ কৰি লে কাঁহি চাহি ৰেডি কৰিছো ত চাই থাকিব এতিয়া গোটেইবোৰ ওলাই ললো আমি খাবৰ কাৰণে এইফালে মুনুৱে খায়ো আছে নমুনু কেনেকুৱা পাইছা টেষ্টি তহ সিফালে স্কুলৰ পৰা আহিয়ে পাইছে যে ইফালে বিৰাট গৰম লাগিছে বোলে মায়ে ইফালে বেছি দি আছে কি আকৌ ভাল পাইছা উম ঠিক আছে তুমি ধুনীয়াকৈ খাই বৈ লও নমুনো কিবা এটা কয় চবকে কি কবা অ তোমালোকেও খাবা বনাই আজিলৈ আহিছো বাই